হিট ষ্ট্ৰকৰ বিষয়ে আমি জানিলো সাইন্টিফিক্যালি বস্তুটো কি হয় আমাৰ বডিৰ পৰা কেতিয়া ঘাম ওলায় নেচাৰেলি আমি যেতিয়া গৰমত কিবা কাম কৰোঁ বা আমি গৰমত ওলাই যাওঁ তেতিয়াহ'লে কি হয় বেসিক্যালি আমাৰ যেটো বডিৰ নৰ্মেল টেম্পাৰেচাৰ আছে কিমান হয় যেটো বডিৰ নৰ্মেল টেম্পাৰেচাৰ 36 ডিগ্ৰী সেন্টিগ্ৰেড যেটো নৰ্মেল টেম্পাৰেচাৰ আছে ইয়াৰ পিছত যদি আমি বাহিৰত ওলাই গৈ বেছি ইয়াতকে উত্তাপৰ সন্মুখীন হওঁ বেছি টেম্পাৰেচাৰৰ সন্মুখীন হয় আমাৰ বডিটো যেতিয়া হিট হয় যেতিয়া বডিটো গৰম হয় তেতিয়া বডিয়ে ব্ৰেইনলৈকে কি হয় সিগন্যাল পঠিয়ায় যে সোয়েটিং হ'ব লাগে অৰ্থাৎ ঘাম নিৰ্গত হ'ব লাগে ঘাম কি সৰু সৰু পানী বা কণিকাৰ সমষ্টি আৰু সেই যেনেকৈ ঘামি যায় সেই ঘামটো আল্টিমেটলি ওলাই পেলাই কি হয় আমাৰ বডিটোক এটা কুল ডাউন এফেক্ট দিয়ে ওকে কিন্তু হিট ষ্ট্ৰোকৰ যেটো কন্ডিশন হিট ষ্ট্ৰোকৰ কন্ডিশনটো এনেকুৱা হয় একচুয়ালি আমি যদি বহুত দেৰি সানলাইটত বা বিৰাট এটা বেছি টেম্পাৰেচাৰত আমি নিজকে ফিজিক্যালি এক্সপোজ কৰি ৰাখো বহু দেৰি তাৰ পিছত এই হিট ষ্ট্ৰোকৰ নিচিনা কন্ডিশন হৈ যাব পাৰে স্পেশালি ইন কেস অফ ওভাৰহিটিং ওকে আৰু এই হিট ষ্ট্ৰোক কেতিয়াবা এনেকুৱা পৰ্যায়লৈকে গুচি যায় যে আল্টিমেটলি জানলেৱা হৈ যাব পাৰে it can be life taking also right so হিট ষ্ট্ৰোকৰ ফলত হিট ষ্ট্ৰোক হোৱাৰ আগতে আমি একচুয়ালি আৰু এটা স্টেজ পাও হিট ষ্ট্ৰোক ইনফেক্ট হোৱাৰ আগতে আমি এটা স্টেজ পাও that is known as হিট এক্সহশন ওকে এটা হিট এক্সহশনটো কি যেতিয়া হিট ষ্ট্ৰোক হ'ব হিট ষ্ট্ৰোকৰ যেটো আগৰ অৱস্থা হে আগৰ অৱস্থাটোক হিট এক্সহশন বুলি কোৱা হয় আৰু হিট এক্সহশনৰ পিছতহে হিট ষ্ট্ৰোক হয় আৰু হিট এক্সহশনলৈকে কি হয় সোয়েটিং থাকিব তেতিয়া বহুত বেছি সোয়েটিং থাকিব আৰু তাৰ পিছত যদি অল অফ এ সাডেন যদি সোয়েটিংটো কমি যায় মূৰ ঘূৰণি যদি হয় আমি ঠিক গম নাপাওঁ বাহিৰত আমি কিবা এটা কামত ওলাই গৈছো আমি ৰদত ঘূৰি আছো ওয়াকিং কৰি আছো কিবা কামত আৰু খপককে আমাৰ এনেকুৱা লাগিছে যে মূৰ ঘূৰাই গৈছে আৰু আমি ক'ত আছো ক'ব পৰা নাই বা আমি মনৰ ভাৱটো প্ৰকাশ কৰিব পৰা নাই ডিজিনেছ এটা আহি গৈছে তেনেকুৱা ক্ষেত্ৰত উই হ্যাভ টু বি এলাৰ্ট হিট ষ্ট্ৰোকৰ আন এটা যেটো লক্ষণ সিম্পটম দ্যাট ইজ হোৱাট ৰেপিড এণ্ড ষ্ট্ৰং পালস ৰাইট ৰেপিড এণ্ড ষ্ট্ৰং পালস অৰ্থাৎ পালসটো আমি জানো কেনেকৈ পালস চাই সেই পালসটো খুব ষ্ট্ৰং হৈ যাব নেক্সট আমাৰ যেটো এটা লক্ষণ নৌচিয়া অৰ ভমিটিং বমি ভাব আহিব পাৰে red hot dry skin this is very very important আৰু এটা ডাঙৰ ইম্পৰ্টেন্ট কন্ডিশন নো সোয়েটিং ওকে নেক্সট আমাৰ যিজন মই প্ৰথমতে কলো যেতিয়া হিট এক্সহশন হ'ব তেতিয়া প্ৰথমতে কোড আছো কোড নাই এনেকৈ এটা ডিজিনেছ ফিল হ'ব আৰু আল্টিমেটলি গৈ পেলে কি আনকনশিয়াস হৈ যাব পাৰে মানুহজন এতিয়া আমি যদি আমাৰ ওচৰত কোনবা এজন মানুহ দেখিছো হিট ষ্ট্ৰোকৰ বলি হৈছে তেতিয়া হলে আমি ডেফিনেটলি প্ৰথমতে তো আমি ডেফিনেটলি 108 মাতি হস্পিটালত পঠিওৱাৰ ব্যৱস্থা কৰিমেই কিন্তু তাৰ আগতে হস্পিটাল গৈ পোৱালৈকে তেতিয়ালৈকে মানুহজনৰ যেটো ভাইটেল অৰ্গানছ আছে যদি বহুত বেছি দেৰি এক্সপোজ হৈ থাকে হিট ষ্ট্ৰোকৰ লগত তেতিয়াহলে সেই মানুহজনৰ মৃত্যুমুখত পৰিব পাৰে বা তাৰ ভাইটেল কিছুমান অৰ্গান ড্যামেজ হৈ যাব পাৰে ৰাইট গতিকে আমি ফাৰ্স্ট এইড হিচাপে এজন মানুহক কি কৰিব পাৰো সেইখিনি সম্পৰ্কে আমি ডিসকাস কৰিম নেক্সট স্লাইডত আৰু ইয়াৰ আগতে আমি ডিসকাস কৰো হোৱাট আৰ দ্য কজেস অফ হিট ষ্ট্ৰোক ৰাইট হিট ষ্ট্ৰোকৰ যেটো প্ৰাইমাৰী কজ বুলি ক'ব পাৰো সেকেন্ডাৰী কজ বুলি ক'ব পাৰো প্ৰাইমাৰী কজ যেনেকৈ মই প্ৰথমতে ডিসকাস কৰিলো বহুত দেৰি যদি এক্সপোজ হৈ থাকে কোনোবা এজন এটা হট এনভায়ৰনমেন্টৰ লগত সেকেন্ড ওয়ান ইজ স্ট্ৰেনিয়াছ এক্টিভিটি যদি বহুত বেছি কোনোবাই কাম কৰি আছে ওকে বা যদি কোনোবাই অত্যাধিক যদি ফিজিক্যালি এক্সারসাইজ কৰি আছে তেনেকুৱা ক্ষেত্ৰতো হিট ষ্ট্ৰোক হ'ব পাৰে এন্ড देयर आर सम सेकेंडरी रीजंस लाइक যদি যিবিলাক ড্ৰেছ আছে সেইকাৰণে গৰমৰ দিনত যিবোৰ ড্ৰেছ আছে দোজ ড্ৰেছেছ শুড বি লুজ যদি বহুত বেছি টাইট কাপোৰ পিন্ধে ওকে ড্ৰিংকিং এলকহল দিস ইজ ভেৰি ইম্পৰ্টেন্ট although indirectly drinking alcohol which can affect your body's ability to regulate the temperature যদি এলকহল লোৱা হয় আৰু মানে লিমিটতকে যদি বেছিকে লোৱা হয় ইনফ্যাক্ট তেতিয়া হলে আমাৰ বডিৰ যেটো temperature to regulate কৰাৰ এবিলিটি সেই ক্ষমতাটো কমায় আনে ওকে এন্ড দিস ইজ অলসো ভেৰি ইম্পৰ্টেন্ট যদি বহুত বেছি ডিহাইড্ৰেটেড হৈ থাকা যায় যদি বডি পৰ্যাপ্ত পৰিমাণৰ পানী নাথাকে তেনে ক্ষেত্ৰতো মানুহে হিট ষ্ট্ৰোকৰ লগত এক্সপোজ হ'ব পাৰে এতিয়া আমি জানিম যে এই হিট ষ্ট্ৰোক যেতিয়া হয় সেই হিট ষ্ট্ৰোকৰ হলে আমি সিম্পটমস খিনি আমি কি পাও the first one definitely
দ্যাট ইজ হাই বডি টেম্পাৰেচাৰটো খুব বেছি হৈ যাব ৰাইট আৰু ইয়াৰ পিছত বডি টেম্পাৰেচাৰৰ পিছত যদি আমি ডিসকাস কৰো বডি টেম্পাৰেচাৰটো খুব বেছি হৈ যাব ওকে অল্টাৰ্ড মেন্টাল ষ্টেট অৰ বিহেভিয়াৰ ইটো পইণ্ট ইনফেক্ট মই প্ৰথম স্লাইডটো যদি ডিসকাস কৰো তেতিয়াই কৈছো ডিজিনেছ আহি যাব আমি ক'ত আছো গম নাপাম আৰু কি ক'ব বিচাৰো সেইটো ওলাই নাহিব অল্টাৰেশ্যন ইন সোয়েটিং প্ৰথমতে বহুত বেছি হ'ব হিট এক্সেশন হতে তাৰ পিছত ঘপককে সোয়েটিংটো কমি যাব ফ্ল্যাশড স্কিনটো ৰেড হ'ব ৰেপিড ব্রিদিং এন্ড দা ৰেচিং হাৰ্ট ৰেট যেটো আমাৰ পালস ৰেট আছে হাৰ্ট ৰেট আছে সেই হাৰ্ট ৰেটটো মেসিভ ইনক্ৰিজ হৈ যাব ৰাইট আৰু ইয়াৰ পিছৰ যেটো স্লাইড আছে আমি ইয়াতে ডিসকাস কৰিম ইয়াতে কমপ্লিকেশনস কি হ'ব পাৰে হিট ষ্ট্ৰোকৰ আৰু হিট ষ্ট্ৰোক হলে আমি কি সাৱধানতা ল'ব পাৰো আমি যে ৰাস্তাত গৈ আছো আমি দেখিছো কোনবা এজন লোক হিট ষ্ট্ৰোকৰ শিকাৰ হৈছে বলি হৈছে তেতিয়া আমি কি স্টেপস ল'ব পাৰো ইনিশিয়ালি ফাৰ্স্ট এইড হিচাপে আমাৰ ইন্ডিয়াত কি হয় বা অসমত ফাৰ্স্ট এইডৰ নলেজটো ইমান মানুহৰ কম থাকে যে মানুহজন একচুয়ালি হস্পিটাললৈ গৈ পোৱাৰ আগতে যদি আমি কোনবা সেইখিনি মোমেন্টত কিবা এটা সিম্পটমস দেখা পোৱাৰ লগে লগে ফাৰ্স্ট এইডটো দিব পাৰো তেতিয়া হলে মানুহজনৰ জীৱন বছৰ পূৰ্ণ সম্ভাৱনা থাকে সো ফাৰ্স্ট এইডৰ যেটো নলেজ সেই নলেজটো আমি কি কৰিব লাগিব সেই সম্পৰ্কে আমি ডিসকাস কৰিম ইয়াতে কমপ্লিকেশন মই এটো আগতে কৈছো ইনফেক্ট ভাইটেল অৰ্গান ড্যামেজ হ'ব পাৰে আৰু যেতিয়া কমপ্লিকেসি হ'ব তেতিয়া ডেথও হৈ যাব পাৰে ৰাইট Now you can see what can we do when we see a person suffering from heat stroke, right? প্ৰথমতে যদি আমি এনেকুৱা ভিকটিম পাও যোনে এনেকা ডিজিনেছ হৈছে মূৰ ঘূৰাই পৰিছে গৰমত অত্যাধিক গৰমৰ কাৰণে আমি প্ৰথমতে কোনবা এটা প্লেন এৰিয়াত তেও খুৱাই দিব লাগিব নাম্বাৰ 2 we can do apply cold compresses আমি ঠাণ্ডা বৰফ জাতীয় বস্তু হক বা পানী হক আমি এইবোৰ অংশত মূৰত যিমান পাৰো আমি পানী দি পেলাই সেই মানুহজনক কি কৰিব লাগিব ঠাণ্ডা কৰিব লাগিব যদি এসি থাকে তো খুবেই ভাল এসি যদি এয়ার কন্ডিশনত আমি লৈ যাব পাৰো দ্যাট ইজ ভেরি গুড ফর দ্যাট পেশেন্ট আৰু যদি নাই তেতিয়া হলে এট লিস্ট ফ্যান বা যদি ফ্যানও নাই যদি ওপেন স্পেসও দিছে গছৰ ছাত আমি লৈ গৈ পেলাই তাক ট্ৰিটমেন্ট কৰিবৰ কাৰণে ট্রাই কৰিব লাগে ওকে এলিভেট ফিট ভলিত যদি কিবা জুতা পিন্ধি আছে বা এনেকুৱা টাইট স্যান্ডেল পিন্ধি আছে সেই স্যান্ডেল খুলি দিব লাগিব এন্ড হ্যাভ দ্য ভিকটিম ড্রিঙ্ক ফ্লুইডস আমি ভিকটিম জনক কি কৰিব লাগিব পৰ্যাপ্ত পৰিমাণৰ এডুকেট ভাল যদি পানী আছে তেতিয়া বিশুদ্ধ পানী খোৱাৰ ব্যৱস্থা তেও কৰিব লাগিব ইয়াৰ উপৰিও তেও যদি কিবা টাইট কাপোৰ পিন্ধি আছে সেই টাইট কাপোৰখিনি যিমান লৈকে পসিবল খুলি দি পেলাই তেও যাতে কুল এয়াৰ তেওৰ ওচৰত আহিব পাৰে বহুত বেছি মানুহ এটা আবৰি ধৰিব না লাগিব তেনেকুৱা ধৰণে আমি তাক ফাৰ্স্ট এইড দিব পাৰো আৰু ডেফিনেটলি 108 আহাৰ লগে লগে মেডিকেল এসিস্টেন্স তেও পাবই ইউজুৱেলি যদি ভাইটেল অৰ্গান যদি ড্যামেজ নহয় তেতিয়া হলে ইউজুৱেলি হিট ষ্ট্ৰোক হোৱা এজন মানুহ within 24 hours তেও রিকভার কৰি যায় রাইট সো এইখিনি বেসিক্যালি হিট ষ্ট্ৰোকৰ বিষয়ে গম পালো আৰু হিট ষ্ট্ৰোকৰ পৰা কি কেনেকৈ আমি সাৱধানতা ল'ব পাৰো সেই সম্পৰ্কে আমি গম পালো আৰু গতিকে আপোনালোকে এতিয়া যদি বিশেষ কাম নাথাকে তেতিয়া হলে যিকিটা গৰমৰ দিন আৰু যেনেকুৱা গ্লোবাল ওয়াৰ্মিং পৰিছে বহুত বেছি সূৰ্যৰ পোহৰৰ লগত এক্সপ'জ নহব আৰু এই যেটো মেসেজ সেই মেসেজটো ইনফেক্ট আমি ঘৰৰ পৰিয়ালৰ আন সদস্য বা আমাৰ সোসাইটিটো স্প্ৰেড কৰিব লাগে ওকে নেক্সট দিস টপিক ইজ ভেরি ভেরি ইম্পৰ্টেন্ট ফ্ৰম কম্পিটিটিভ এক্সামস পইণ্ট অফ ভিউ অলসো স্পেশালি এপিএসসি মেইনস কিয়নো হিট ষ্ট্ৰোক যেটো আছে এতিয়া আমাৰ যেটো সামাৰ সিজন চলি আছে গ্লোবাল ওয়াৰ্মিং তো এটা হট টপিক সো হিট ষ্ট্ৰোক ইজ অলসো এ ভেরি ভেরি প্ৰবেবল কোৱেশ্চন ৰাইট এতিয়া আমি এটা ইন্টাৰেষ্টিং কনসেপ্ট আমি ইয়াতে ডিসকাস কৰি লও হুইচ ইজ নন এজ দা হিট ইনডেক্স ওকে আমি এটা কথা মন কৰিব লাগিব ওকে দিল্লীত যেটো টেম্পারেচার দিল্লীৰ যেটো গৰম সাউথ ইন্ডিয়াৰ যেটো গৰম ওকে তামিলনাডু চেন্নাইৰ যেটো গৰম আৰু অসমৰ যেটো গৰম এই গৰমৰ প্ৰভাৱটো কিন্তু বেলেগ বেলেগ দিল্লীত যদিও বা গৰমটো বহুত বেছি তাতে গৰমটো ফিলটো কম হয় একচুয়ালি প্র্যাকটিক্যালি আৰু অসমত কেতিয়াবা কি হয় গৰমটো কম হলেও তাৰ ফিলিংসটো বহুত বেছি হয় সো কিহৰ ওপৰত আলটিমেটলি ডিপেন্ড কৰে এই বস্তুটো আমি আগতে কলো যেতিয়া আমাৰ গৰম লাগে কি হয় বেসিক্যালি আমি খামু রাইট আৰু যদি এই যেটো এয়ার আছে সেই এয়ারত যদি ওয়াটার ভেপার ইমান থাকে হিউমিডিটি বুলি যেটো বস্তু আছে ওকে জলীয় বাষ্প যদি আমাৰ বতাহত বহুত বেছি থাকে তেতিয়ালে ডেফিনেটলি যেটো ঘাম ওলাব এই ঘামটো বতাহে এবজর্ব কৰি ল'ব নোৱাৰিব কাৰণ বতাহত জলীয় বাষ্প বৰষুণ দি আছে সাপোজ ওকে জলীয় বাষ্প বহুত আছে দ্যাট ইজ নন এজ হোৱাট হিউমিডিটি যে জলীয় বাষ্পৰ পৰিমাণ বতাহত এয়ারত কিমান আছে কিন্তু দিল্লী এটা আর্দ্র ঠাই
স্পেচিয়েলি ৰিচেণ্টলি পাঞ্জাৱত যিটো হৈ আছে, দিল্লীত যে 52 ডিগ্ৰী চেণ্টিগ্ৰেড গৰম বেছি হৈ আছে, তাৰ এটা মুখ্য ৰিজন হৈছে কি পাঞ্জাৱৰ পৰা, ৰাজস্থান পাঞ্জাৱৰ ভূমিৰ পৰা যিটো শুষ্ক বতাহ যিটো আহি আছে, ড্ৰাই যিটো উইণ্ড আহি আছে, অ'কে, ইটছ নট হিউমিড, ইটছ ভেৰি ভেৰি ড্ৰাই। তো তেনেকুৱা পৰিৱেশত যদি আমি এক্সপ'জ হওঁ গৈ পেলাই, আমাৰ যেতিয়া বডিটো ঘামি যায়, ঘামিব নাপায় একচুৱেলি, ঘামে, কিন্তু ঘামটো কি হয়, যিটো হিউমিডিটিটো বহুত কম, জলীয় বাষ্পৰ পৰিমাণ সেইটো এনভাইৰনমেণ্টত দিল্লীৰ বতাহত বহুত কম, সেইকাৰণে ঘামটো কি কৰে, চক কৰি লৈ যায়, টানি লৈ যায়। অ'কে, চ' একচুৱেলি তাতে বেছি টেম্পাৰেচাৰ হ'লেও যিটো গৰমৰ ফিল হয়, সেই গৰমৰ ফিলটো অসমত কম টেম্পাৰেচাৰতো ইমান ঘামে মানুহে, তাৰ ফিলটো বহুত বেছি হয়। চ' এটাতো থাকিলে টেম্পাৰেচাৰ, যিটো প্ৰেক্টিকেলি আপুনি টেম্পাৰেচাৰ পাই আছে, ছাপ'জ অসমত 35 ডিগ্ৰী, দিল্লীত ছাপ'জ 45 ডিগ্ৰী কনচিডাৰ, কিন্তু তাৰ যিটো অৰিজিনেল ফিল হ'ব একচুৱেলি গৰমটো কিমান ফিল হয়, সেই বস্তুটোৰ সেই যিটো ইণ্ডেক্স, গৰমটো একচুৱেলি কিমান ফিল হয়, সেই বস্তুটো জুখি উলিয়াব পৰা, মাপি উলিয়াবৰ কাৰণে দিছ কনচেপ্ট ৱাজ ডেভেলপ, দ্য হিট ইণ্ডেক্স। অ'কে, চ' ডেফিনেশ্যন ইজ, ইট ইজ এন ইণ্ডেক্স that combines air temperature and relative humidity in shaded areas to post human perceived equivalent temperature. মানুহে সেই মুহূৰ্তত সেই এৰিয়াত কিমানখিনি টেম্পাৰেচাৰ তেওঁ পাৰচিভ কৰিছে, তেওঁ ফিল কৰি আছে, ৰাইট? আৰু এইটো বস্তুৰ ওপৰতে নেশ্যনেল ৱেডাৰ ছাৰ্ভিচ একচুৱেলি US-ৰ যিটো হিট ইণ্ডেক্সৰ এইটো চাৰ্টটো হয় US-এ, আৰু আমাৰ ইণ্ডিয়াত ইণ্টাৰেষ্টিংলি IMD, ইণ্ডিয়ান মেটেৰিয়লজিকেল ডিপাৰ্টমেণ্টেও এটা হিট ইণ্ডেক্সৰ চাৰ্ট এখন বাহিৰ কৰি দিছে। তো এইটো এটা জাষ্ট ফৰ্মুলাটো মই বুজাবৰ কাৰণে ইয়াতে চাৰ্টটো মই বুজাই দিছোঁ। ছাপ'জ এটা ঠাইত 27 ডিগ্ৰী তাতে টেম্পাৰেচাৰ আছে, তাৰ যিটো ৰিলেটিভ যিটো হিউমিডিটি ডেট ইজ 40%, তো তেতিয়া তাতে কিমান ডিগ্ৰী ফিল হ'ব, আৰু সেই 27 ডিগ্ৰী চেণ্টিগ্ৰেড য'ত টেম্পাৰেচাৰ, তাতে যদি হিউমিডিটি 75% হয়, তাতে কিমান ডিগ্ৰী একচুৱেলি ফিল হ'ব, টেম্পাৰেচাৰটো 29 ডিগ্ৰী ফিল হ'ব। ইণ্টাৰেষ্টিং। এতিয়া যদি তাতে 100% যদি হিউমিড হয় এৰিয়াটো, তেতিয়াহ'লে তাৰ টেম্পাৰেচাৰটো কি হ'ব, 31 ডিগ্ৰী ফিল হ'ব, ৰাইট? ইণ্টাৰেষ্টিংলি তেনেকৈ গৈ গৈ যিবোৰ দিছ আৰ চাম কালাৰ্ছ গিভেন, ৰাইট? তো দিছ কালাৰ এটা সাৱধানতা অৱলম্বন কৰিব লাগে, দিছ কালাৰ ইজ এন এক্সট্ৰিম কোৱেশ্যন, দিছ কালাৰ ইজ এ ডেঞ্জাৰ, আৰু এই কালাৰটো যদি থাকে তেতিয়াহ'লে কি হয়, এক্সট্ৰিমলি ডেঞ্জাৰাছ চিটুৱেশ্যনত গুচি যায়। অ'কে, আৰু এতিয়া আমাৰ দিল্লীৰ পৰিৱেশটো ইমানেই ভয়ানক হৈছে যে এতিয়া আমি ডেঞ্জাৰৰ পৰা এক্সট্ৰিমলি ডেঞ্জাৰাছ চিটুৱেশ্যনৰ ফালে গৈ আছোঁ। ছাপ'জ কোনোবা এটা ঠাইৰ যিটো টেম্পাৰেচাৰ আছে, ইটছ 39 ডিগ্ৰী চেণ্টিগ্ৰেড, যদি হিউমিডিটি তাতে 40%, তেতিয়া তাতে তেতিয়াহ'লে কিমান ফিল হ'ব, দিছ উইল বি, এইটো ফিল হ'ব। আৰু যদি তাতে চাওক, যদি আল্টিমেটলি 55% যদি হিউমিডিটি হয়, তেতিয়াহ'লে কিমান ফিল হ'ব, 58 ডিগ্ৰী চেণ্টিগ্ৰেড ফিল হ'ব। চ' দেয়াৰ ইজ এ ডাইৰেক্ট লিংক বিটুইন টেম্পাৰেচাৰ এণ্ড হিউমিডিটি, আৰু এই দুটাৰ কম্পেয়াৰ কৰি পেলাই যিটো মানুহে পাৰচিভ কৰিব পৰা যিটো টেম্পাৰেচাৰ, ফিল কৰা যিটো টেম্পাৰেচাৰ, সেইটো মেজাৰ কৰি উলিওৱা যিটো সূচাংক, অ'কে, দেট ইজ নন এজ হোৱাট, হিট ইণ্ডেক্স। তো ভেৰি ইম্পৰ্টেণ্ট আজিৰ তাৰিখত কম্পিটিটিভ এক্সাম পাৰ্চপেক্টিভৰ পৰা হিট ইণ্ডেক্স, ৰাইট? ইয়াৰ পিছত আমি যিটো নেক্সট শ্লাইড ডিছকাছ কৰিম, সেই শ্লাইডটো হৈছে কি, আৰবান হিট আইলেণ্ড। এগেইন আজিৰ তাৰিখত এটা বিৰাট হট টপিক, আৰবান হিট আইলেণ্ড। আৰবান হিট আইলেণ্ডবোৰ বেচিকেলি কি হয়, কিছুমান এখন চহৰৰ ভিতৰতে, টাউন এৰিয়া এটাৰ ভিতৰতে কিছুমান এনেকুৱা এৰিয়া আছে, এনেকুৱা কিছুমান বেল্ট আছে, সেই বেল্টটোত কি হয়, টেম্পাৰেচাৰটো বহুত বেছি ফিল হয়। অ'কে, এণ্ড দ'জ বেল্টছ আৰ নন এজ আৰবান হিট আইলেণ্ডছ। অ'কে, it may be defined as the local and temporary phenomenon in which certain pockets within a city are experiencing higher heat load than its surrounding area. Okay? আৰু প্ৰথম যিবিলাক কাৰক আছে আৰবান হিট আইলেণ্ড সৃষ্টি হোৱাৰ, এতিয়া দিল্লীতটো স্পেচিয়েলি দেয়াৰ আৰ ছ' মেনি আৰবান হিট আইলেণ্ডছ, আৰু ৰিচেণ্টলি IIT ভুৱনেশ্বৰৰ এটা ষ্টাডি মতে আহমেদাবাদ, জয়পুৰ, ৰাজকোট, অ'কে, হেড দ্য হায়েষ্ট ইফেক্ট অফ দিছ আৰবান হিট, আৰু তাতে দিল্লী NCR আৰু পুনে 4th আৰু 5th পজিশ্যনত আছে বুলি এটা IIT খড়গপুৰে ৰিচেণ্টলি এটা ডেভেলপ কৰি উলিয়াইছে, ৰিচাৰ্চ কৰি পেলাই। আৰু ইনফেক্ট নাচাও আমাৰ দিল্লীখনক ৱাৰ্ণ কৰি থৈছে যে এটা বিৰাট এটা প্ৰবেবল আৰবান হিট আইলেণ্ডে
এফেক্ট কৰিব পৰা এটা এৰিয়া হয় আৰু নাসাৰ ইকোসিস্টেম স্পেসবোর্ন থার্মাল রেডিওমিটার এক্সপেরিমেন্ট দিস ইজ ইম্পর্টেন্ট টার্ম মনত ৰাখিব কম্পিটিটিভ এক্সামৰ প্ৰিলিমছ পাৰ্সপেক্টিভৰ পৰা আহিব পাৰে ইকো স্ট্ৰেছ okay objective question আহিব পাৰে which revealed massive red spot over Delhi and its nearby areas like Sonipat Panipat Jind Bhavani red spot মানে নাসাৰ স্যাটেলাইট ধৰা পৰিছে আৰু red spot মানে basically those areas which are prone to what that urban heat index right the urban heat index কি কাৰণত হ'ব পাৰে এটা ৰিজন তো ইয়াত দিছো যে ইমান ঘনকৈ তাতে বিল্ডিংছ বিলাক বনোৱা হৈছে এই বিল্ডিং বিলাকৰ কাৰণে that is one reason okay number 2 the concrete used যিবোৰ কনক্ৰিট যিবোৰ মেটেৰিয়েল ইউজ কৰা হৈছে সেই মেটেৰিয়েল বিলাকে কি কৰে হিটটো বেছিকৈ এবজৰ্ব কৰিব পাৰে ৰাইট এটা ৰিজন হ'ব পাৰে পপুলেশন কাৰণ আমি যেতিয়া বাহিৰত ওলাই যাওঁ বা খোজ কাঢ়ো আমাৰ বডিৰ পৰা এটা হিট ওলাই ৰাইট দ্যাট ইজ অ্যানাদাৰ ৰিজন নাম্বাৰ 3 হ'ব পাৰে কি ট্ৰান্সপোৰ্টেশন নাম্বাৰ 4 ৰেফ্ৰিজাৰেটৰ আৰু কি হয় এয়াৰ কন্ডিশনিং আলটিমেটলি কি হয় বেছি পৰিমাণে গেছ ওলাই আছে নাম্বাৰ 5th দিল্লীৰ স্পেশালি আমি দিল্লী এটা হট টপিক হৈ আছে দিল্লীৰ কথাটো যে আমি কনসিডাৰ কৰো দিল্লী ওয়ার্ল্ডৰ ভিতৰত এনেকুৱা এখন সিটি য'ত নেকি হাইয়েস্ট নাম্বাৰ অফ ৰেজিষ্টাৰ্ড ভেহিকলস ওকে highest registered vehicles where in Delhi highest number of registered vehicles আছে so আমাৰ যেটো behavioral patternৰ definitely change আনিব লাগিব okay next আমাৰ যদি point number 6 যদি আমি কওঁ definitely deforestation গছ বছনি গোটেই কাটি শেষ কৰা হৈছে আৰু যেটো ট্ৰান্সপিৰেশন যেটো এফেক্ট আছে গছৰ আমি ডেফিনেটলি জানো যে গছে কুল ডাউন কৰা এটা পাৱাৰ আছে ক্যাপাসিটি আছে যদিকে এখন টাউনৰ ভিতৰতে যিবোৰ এৰিয়াত আমি অলপ পৰিমাণে হলো বেছিকে গছ দেখা পাও তাতে আৰবান হিট আইল্যান্ডৰ কনসেপ্টটো বেছি হ'ব সেই কাৰণে যেটো ৰুৰাল এৰিয়া আছে যেহেতু তাতে বহুত বেছি পৰিমাণে বা সেমি আৰবান ৰেসিডেন্সিয়েল এৰিয়া আছে যেটো বহুত বেছি পৰিমাণে তাতে গ্ৰীন কভাৰ আছে সেই কাৰণে দোজ এৰিয়াস আর লেস এক্সপোজড to what urban heat islands তো আজিৰ তাৰিখত যেহেতু গ্লোবাল ওয়ার্মিং ইমানেই বেছি হৈ আছে প্ৰত্যেক বছৰৰ যেটো টেম্পারেচাৰ ৰেকৰ্ড ব্ৰেক কৰি আছে প্ৰত্যেকখন মাহৰ টেম্পারেচাৰ তাৰ কৰেসপন্ডিং ইয়াৰৰ টেম্পারেচাৰ ৰেকৰ্ড টু ব্ৰেক কৰি আছে সো কম্পিটিটিভ এক্সাম পার্সপেক্টিভৰ পৰা ইটস এ ভেরি ভেরি ইম্পর্টেন্ট টপিক এন্ড আমাৰ যিখিনি রাইজ আছে আমাৰ সোসাইটিত থাকা মানুহখিনিকো আপোনালোকে এই মেসেজটো দিবৰ কাৰণে চেষ্টা কৰিব যে যদি বহুত বেছি কাম না থাকে যেতিয়া বহুত বেছি গৰমৰ প্ৰভাৱ হয় তেতিয়া হলে ওলাই যাব নালাগে আৰু যদি ওলাই যায়ও তেতিয়া হলে উইথ প্ৰপাৰ অ্যাটেনশন উইথ প্ৰপাৰ কেয়াৰ আপোনালোকে ওলাই যাব লাগে ওকে ইউ হ্যাভ টু ইউজ সানগ্লাস ইউ হ্যাভ টু ইউজ লং স্লিভ ড্ৰেছেছ ওকে বাট লুজ ড্ৰেছেছ ৰাইট আৰু আটাইতকৈ ডাঙৰ কথা হৈছে আমাৰ বডিটোক হাইড্ৰেট কৰি ৰাখিব লাগে সো আজিৰ যেটো সেশন আছে সেই সেশনটো ইয়াৰ পিছত কোৱেশ্চনস একচুয়ালি নিদিও কাৰণ ইয়াৰ পৰা প্ৰবেবল কোৱেশ্চন হ'ব পাৰে হোৱাট ইজ হিট ইনডেক্স নেক্সট কোৱেশ্চন হ'ব পাৰে ডেসক্ৰিপটিভ কোৱেশ্চন what is heat stroke what precautions we can take right next urban heat island upor definitely there can be a 10 marks question right to আজিৰ টপিকটো মই একো ডেসক্ৰিপটিভ কোৱেশ্চন দিয়া নাই যেটো ডাইৰেক্ট কোৱেশ্চনস পসিবল হ'ব পাৰে ইয়াৰ পৰা আহিব পাৰে সো ইয়াৰ যেটো নেক্সট টপিক হ'ব বা নেক্সট সেশন হ'ব তাতে আমি ডিসকাস কৰিম কি ডিপ্লোমেটিক্যালি কি লস বেলেগ কান্ট্ৰিৰ মাজত আছে in connection with global warming আৰু এই যেটো বাৰ্নিং টপিক সেই বাৰ্নিং টপিকটো ৰিজলভ কৰিবৰ কাৰণে এই গোটেই কান্ট্ৰিজ বোৰ কোনখন কান্ট্ৰি কিমান কমিটেড সেই সম্পৰ্কে আমি ইয়াৰ যেটো নেক্সট সেশন আছে ডিসকাস কৰিম সো আহিব লগা যিবোৰ ভিডিও আছে সেই ভিডিওবোৰৰ কাৰণে আপোনালোকে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি আপোনালোক বেনিফিট হৈছে তেতিয়া হলে ডেফিনেটলি প্লিজ share the video among the aspirants and also to the other common people thank you